जोरहाट मेडिकल कॉलेज परा आज आम दुगराकी पेसेंट रिलीज करिछो आरो तेवलोक सुस्थ होय घरलै उभति गैछे आरो आज आम इयाते गुवाहाटी मेडिकल कॉलेज पराओ आमी तीनी गराकी पेसेंटक रिलीज करिब खुजिछो। चम्पा बड़ो तेओ गोलाघाटरे होय 13 বছৰীয়া ছোৱালী বম্বেত তেওঁ SRCC হস্পিটালত অপেন হার্ট সার্জারি কাৰণে গৈছিলে। অপেন হার্ট সার্জারি কৰি যোৱাৰ পিছত তেওঁ ঘূৰি আহিব পৰা নাছিলে বহুত দিন। আমাৰ যেতিয়া কেন্সাৰ পেচেণ্টসকলৰ বাবে আমি বাস আনিছিলোঁ তেতিয়া সেই বাসতে তেখেত আমাৰ লগত আহিলে। কিন্তু চম্পা পজিটিভ হল, মাক পজিটিভ নহল, পুষ্পা শইকীয়া পজিটিভ হোৱা নাছিলে। কিন্তু যেতিয়া মই সুধিলোঁ মাকক যে ছোৱালীজনীৰ পজিটিভ হল আপুনি কি কৰিব, বোলে ময়ো থাকিম। প্ৰায় বহুদিন ধৰি মাক আৰু জীয়েক একেলগে আমাৰ GMCHত থাকিলে কিন্তু মাক পজিটিভ নোহোৱাকৈয়ে ওলাই গ'ল। যদিও মাকে বহুত ডাঙৰ ৰিস্ক এটা লৈছিলে কিন্তু ভগৱানৰ আশীৰ্বাদত একেলগে একে ৰুমত থকাৰ পিছতো তেওঁ পজিটিভ নহ'ল। আচলতে মই সেইটো কথা ক'বৰ কাৰণে আপোনালোকক মাতিছিলোঁ, নহ'লে ৰিলিজটো একেটা দিন হৈয়ে থাকিব। একেটা ৰুমতে পুষ্পা শইকীয়া, চম্পা বৰা আমাৰ মেডিকেল কলেজত থাকিলে প্ৰায় 7 দিনে হ'ল, 14 তাৰিখে ভৰ্তি হৈছিল, আজিতো আমাৰ প্ৰায় 11 দিন একেলগে ৰুমত থকাৰ পিছতো মাকৰ বেমাৰ নহ'ল। আৰু আমি মাকৰ ওপৰতো 3টা টেষ্ট কৰিলোঁ, তথাপিতো মাক পজিটিভ হোৱা নাই। অফক'ৰ্চ ছোৱালীজনী পজিটিভ হৈছিল যদিও তেওঁ ঠিক হ'ল। আৰু হাৰ্টৰ অপাৰেশ্যনৰ পিছতো COVID-19ৰ পৰা সুস্থ হৈ উঠাটো এইটো এটা আমাৰ সকলোৰে কাৰণে খুব ভাল কথা। 13 তাৰিখে তেওঁক আমি ছোৱালীজনীক কণমানি শিশুটিক আমি পজিটিভ হিচাপে পাইছিলোঁ। 23 আৰু 24 তাৰিখে আমি দুয়োগৰাকীকে নিগেটিভ হিচাপে আমি পালোঁ। তাৰপিছত বাকী আমাৰ নিতুল খাউত আৰু বসুদেৱ পাটোৱাৰী এওঁলোকো বম্বেত গৈছিলে আমাৰ পেচেণ্টৰ লগত, কেঞ্চাৰ পেচেণ্টৰ লগত। তেওঁলোক আহোঁতে আমাৰ ৰোগে তেওঁলোকক পালে, তেওঁলোক পজিটিভ হ'ল। কিন্তু তেওঁলোকো আজি 2টা টেষ্ট আমি উপযুপৰি কৰাৰ পিছত তেওঁলোক নিগেটিভ হ'ল। এতিয়া ঠিক সেইদৰে আমাৰ যোৰহাটতো 2গৰাকী পেচেণ্ট আমাৰ আজি ৰিলিজ হৈছে। ফাৰহান আখতাৰ আৰু আব্দুল সমীম, এইখিনি অলৰেডি আমি যোৰহাটৰ পৰা ৰিলিজ কৰি দিছোঁ। গতিকে আজিৰ দিনত আমাৰ 5গৰাকী পেচেণ্ট ৰিলিজ হ'ল। কিন্তু তথাপিতো আপোনালোকে জানেই যে ক'ভিডৰ সংখ্যা বহুখিনি বাঢ়িছে আৰু আমাৰ ৰিলিজৰ সংখ্যা এতিয়া 62 হ'লগৈ। টোটেল পেচেণ্ট 466 এক্টিভ টোটেল পেচেণ্ট আৰু ৰিলিজৰ সংখ্যা আমাৰ 62 পালেগৈ। হয়তো গধূলিলৈকে এই পৰিৱেশটো আকৌ সলনি হ'ব পাৰে। আমাৰ GMCHত এতিয়ালৈকে 30গৰাকী পেচেণ্ট এডমিট হৈ আছিলে, ডিছচাৰ্জ 8গৰাকী হ'ল, 1গৰাকী পেচেণ্টৰ মৃত্যু, অৰ্থাৎ মৃতকভাৱেই তেখেতক আমি পাইছিলোঁ, আৰু প্ৰেজেণ্টলি ট্ৰিটমেণ্টত 21গৰাকী আছে। দ্বিতীয়তে আপোনালোকক আৰু এটা সৰু কথা মই ক'ব খুজিছোঁ যে আমি যেতিয়া গুৱাহাটীত কোনোবা পেচেণ্টক আমি পজিটিভ পাওঁ আমি সৰু সজাই কোৱাৰেণ্টাইন চেণ্টাৰ বুলি লিখোঁ। বহুত মানুহে ভাবে সৰু সজাইত ইমান পজিটিভ হৈ গ'ল, আচলতে তাত ৰেজিষ্ট্ৰেশ্যন হোৱাৰ কাৰণেহে আমি তাৰ নামটো ব্যৱহাৰ কৰোঁ। কিন্তু সৰু সজাইৰ পৰা আজিলৈকে 3গৰাকী বা 4গৰাকীহে পজিটিভ হৈছে, বাকী পজিটিভবিলাক বিভিন্ন হোটেল অনুষ্ঠান প্ৰতিষ্ঠানত হয় য'ত মানুহ অকলে থাকে বা অকলশৰীয়াকৈ থাকে। গতিকে বহুত মানুহে ভাবে যে গোটেই সৰু সজাইখন ক'ভিড হৈ গ'ল, কথাটো সেইটো নহয়। তাত তেওঁলোক অকল ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে আহে কাৰণেহে আমি টুইটত লিখোঁ যে সৰু সজাইৰ পৰা হৈছিলে, কাৰণ আমি বাকী অনুষ্ঠান প্ৰতিষ্ঠানৰ নামবিলাক লিখিব নোখোজোঁ,
কারণ তেওঁলোকক নহলে ওচৰ চুবুৰীয়া মানুহে ভয় খায় বা আন ঘটনা হয় কাৰণে আমি লিখোঁ যে হি হেজ বিন ৰেজিষ্টাৰ্ড উইথ সৰু সজাই কোৱাৰেণ্টাইন চেণ্টাৰ। গতিকে তাৰ লগত সৰু সজাইৰ কোনো কানেকশ্যন নাই, এইটো এটা বহুত মানুহৰ ভুল ধাৰণা আছে, সেই ভুল ধাৰণাটো মই ভাঙি দিছোঁ। যেনেকৈ কালি আমি গুৱাহাটীত 40 গৰাকী পেচেণ্ট পাইছোঁ, তাৰ এজনো সৰু সজাইৰ পৰা নহয়, বেলেগ বেলেগ গুৱাহাটীৰ বিভিন্ন জেগাৰ পৰা। কিন্তু আমি নামবিলাক ক'ব নোখোজোঁ যাতে প্ৰত্যেকটো অঞ্চলতে এটা পৰিৱেশ এটা নহয়, কথাখিনি ইমানেই। গতিকে এইখিনি কথাৰ কাৰণে আপোনালোকক মাতিছিলোঁ। বাকী তেওঁৰ ছোৱালী বাকীসকলৰ বয়স আপোনালোকে সুধিয়ে ল'ব পাৰিব। আমাৰ মই কৈ দিছোঁ, আমাৰ শিশুটোৰ বয়স 13 বছৰ। তেওঁক আমি অসম চৰকাৰৰ পৰা বম্বেত অপেন হাৰ্ট চাৰ্জাৰীৰ কাৰণে লৈ গৈছিলোঁ SRCC হস্পিটেল। নিতুল খাউত 25 বছৰ আৰু বসুদেৱ পাটোৱাৰী 42 বছৰ। মানে গুৱাহাটী মেট্ৰ'ত পজিটিভৰ সংখ্যা এইটো কাৰণে বাঢ়ে যে গোটেই 4খন জিলাৰ মানুহ ইয়াত আছে। যেনেকৈ এই বাইদেউসকলে গোলাঘাট, আমি কিন্তু লিখোঁতে লিখি দিছোঁ ফ্ৰম সৰু সজাই কোৱাৰেণ্টাইন চেণ্টাৰ, কিন্তু বাইদেউহঁত আছিলে বেলেগ এখন হোটেলত, ৰেডিচনতহে আছিলে, সৰু সজাইৰ লগত কানেকশ্যন নাই। কামৰূপ মহানগৰ জিলাৰ লগতো কানেকশ্যন নাই, যিহেতু ৰেজিষ্ট্ৰেশ্যনটো ইয়াত হৈছে, টেষ্টটো ইয়াত হৈছে, সেইকাৰণে কামৰূপ মেট্ৰ' বুলি আহে। গতিকে গুৱাহাটীত আলু গুদামৰ ঘটনাটোক বাদ দি বা নেম কেয়াৰৰ পেচেণ্টজনক বাদ দি বা MMCৰ পেচেণ্টজনক বাদ দি গুৱাহাটীত 40-42টা কেছেই হ'ব। মই যোৱাকালি প্ৰেছ কনফাৰেঞ্চত দিছিলোঁ আৰু আজি আৰু কেইটামান পজিটিভ পেচেণ্ট অলপ পিছতে আহিব। গতিকে অহা কালি বা পৰহি যেতিয়া মই প্ৰেছ কনফাৰেঞ্চ কৰিম তেতিয়া জিলা হিচাপে দি দিম। চম্পা বৰা ইজ এ 13 years old ফিমেল, চি ইজ এ এজ ইউ নো ডেট চি ৱাজ টেকেন টু মুম্বাই আণ্ডাৰ এ প্ৰগ্ৰেম স্পনচৰ্ড বাই গভৰ্ণমেণ্ট অফ আছাম ফৰ অপেন হাৰ্ট চাৰ্জাৰী। আফটাৰ দ্য চাৰ্জাৰী চি কুড নট কাম বেক ইমিডিয়েটলি বিকজ বাই দেন লকডাউন ৱাজ ইম্প'জ, লকডাউন ৱাজ এনাউন্সড। চ' এলং উইথ ফিউ মোৰ পেচেণ্ট উই টুক হাৰ বেক টু গুৱাহাটী প্ৰবেবলি অন 11th or 12th। আফটাৰ উই টুক শ্বাব অন ডেট ডে এণ্ড চি ৱাজ ডিক্লেয়াৰ্ড এজ এ পজিটিভ পেচেণ্ট অন 13। চ' হুৱেন উই ৱেৰ এবাউট টু শ্বিফ্ট হাৰ টু দ্য হস্পিটেল, হাৰ মাদাৰ ভলেণ্টিয়াৰ ডেট নো আই উইল অলছো ষ্টে উইথ মাই চিলড্ৰেন, দেন আই টোল্ড হাৰ ডেট ইউ মাইট অলছো বিকাম পজিটিভ, চি ছেড ডাজেণ্ট মাইণ্ড, আই উইল বি দেয়াৰ উইথ মাই চিলড্ৰেন। চ' দে ষ্টেড টুগেডাৰ, বাট ইভেন আফটাৰ 11 ডেইজ মাদাৰ ডিড নট কণ্টেক্ট ক'ভিড, চি ৰিমেইন নিগেটিভ কমপ্লিটলি, এণ্ড টুডে বাই দ্য গ্ৰেচ অফ গড দ্য লিটল গাৰ্ল ৱাজ অলছো বিকাম নিগেটিভ। চ' টুডে উই আৰ ৰিলিজিং বোথ মাদাৰ এণ্ড দ্য কিডছ ফ্ৰম দ্য হস্পিটেল।